নমস্কাৰ সৰু সৰু কিন্তু ভয় লগা কিছু ভৌতিক ঘটনালৈ প্ৰত্যেক দিনাখনৰ দৰে মই ঝৰ্ণা আকৌ এবাৰ আপোনালোকৰ ওচৰলৈ আহিছোঁ আৰম্ভণিতেই আপোনালোকক কৈ থওঁ যিসকলৰ অভিজ্ঞতা মই ইতিমধ্যে শ্বেয়াৰ কৰিছোঁ তেওঁ যাতে নিজৰ অভিজ্ঞতাটো নিজৰ পেজতো এবাৰ নিজৰ একাউণ্টতো এবাৰ শ্বেয়াৰ কৰে যাতে তেওঁৰ বন্ধু বান্ধৱীয়েও সেই অভিজ্ঞতাৰ বিষয়ে গম পায় আৰু যিসকলৰ অভিজ্ঞতা এতিয়ালৈকে শ্বেয়াৰ কৰা নাই আপোনালোকে নাভাবিব যে মই পঢ়া নাই বা নপঢ়িম এটা এটাকৈ অভিজ্ঞতা প্ৰত্যেক দিনাখনেই শ্বেয়াৰ কৰি আছোঁ আৰু লগতে কৈ থওঁ মোৰ ইউটিউব আৰু ইনষ্টাগ্ৰামতো একাউণ্ট আৰু মোৰ চেনেল আছে গতিকে ইউটিউবৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ইনষ্টাগ্ৰামৰ একাউণ্টটো ফ'ল' কৰি থ'ব এতিয়া দেৰি নকৰি আগবাঢ়ো আজিৰ অভিজ্ঞতাৰ ফালে আজি মোলৈ মেছেজ কৰিছে বৃষ্টি বৰগোহাঁয়ে বৃষ্টিয়ে লিখিছে মই এগৰাকী ষ্টাফ নাৰ্ছ বৰ্তমান এখন প্ৰাইভেট হস্পিটেলত জব কৰি আছোঁ 3 বছৰৰ JNM কোৰ্ছ কৰি থকাৰ পাছতেই সেই হস্পিটেলখনতেই ইণ্টাৰ্ণশ্বিপ কৰিছিলোঁ আৰু সেই ইণ্টাৰ্ণশ্বিপ কৰাৰ সময়তে হস্পিটেলখনত থকা হোষ্টেলৰ বিভিন্ন ঘটনা আজি বৃষ্টিয়ে শ্বেয়াৰ কৰিছে তেওঁ প্ৰথমতেই লিখিছে যে বহু ঘটনা তেওঁলোকৰ হোষ্টেলত হৈছিলে চব গোটেইবোৰ ক'বলৈ গ'লে হেনো শেষেই নহ'ব গতিকে তেওঁ নিজেই এক্সপিৰিয়েঞ্চ কৰা দুটা ঘটনা আমাৰ লগত শ্বেয়াৰ কৰিছে আৰু যেতিয়া JNM কোৰ্ছ কৰাৰ পাছত যিসকল এই বৃত্তিৰ লগত জড়িত তেওঁলোকে ভালদৰেই জানে এই কোৰ্ছটো বিৰাটেই মানে এটা কঠিন কোৰ্ছ আৰু এই কোৰ্ছৰ পাছত যেতিয়া ইণ্টাৰ্ণশ্বিপ কৰে নাৰ্ছিঙৰ যিটো ইণ্টাৰ্ণশ্বিপ থাকে সেইটো বিৰাটেই বেছি কঠিন হয় মানুহৰ জীৱনৰ লগত তেওঁলোকৰ দৈনন্দিন মানে এটা পৰিঘটনা চলি থাকে স্বাস্থ্যজনিত মানুহে যেতিয়া হস্পিটেললৈ আহে নাৰ্ছসকলক ডক্টৰৰ পাছতেই যদি কাৰোবাক পায় আৰু বিশ্বাস কৰে সেয়া হৈছে নাৰ্ছসকল আৰু তেওঁলোকক সেইকাৰণে বৰ দায়িত্ব থাকে গতিকে বৃষ্টিয়ে বৰ ধুনীয়াকৈ তেওঁ দায়িত্বখিনি বুজাই দিছে যে বহুত কষ্ট হয় আৰু বহুত মানে এটা ইণ্টেন্স জব তাত মানে কোনেও এই কামটোৰ লগত হেতালি খেলিব নোৱাৰে কাৰণ মানুহৰ জীৱন জড়িত হৈ থাকে গতিকে বৃষ্টিয়েও পঢ়াৰ লগতে নিজৰ দায়িত্ব বৰ সুন্দৰকৈ পালন কৰি গৈছিলে পঢ়াৰ যিহেতু মানে প্ৰেছাৰ অলপ বেছি আছিলে গতিকে তেওঁলোকে নিজৰ ইণ্টাৰ্ণশ্বিপৰ সময়খিনি পাৰ হোৱাৰ পাছত ৰুমত গৈ পঢ়া শুনা কৰিছিলে এদিনাখনৰ কথা বৃষ্টিয়ে ভাত পানী খাই পঢ়ি আছিলে তেতিয়া প্ৰায় 11:50 হৈছিলে আৰু বৃষ্টিয়ে ঘপককৈ এটা শব্দ শুনিলে প্ৰথমে অলপ মন দিয়া নাই তাৰপিছত অলপ গুৰুত্ব দিওঁতে তেওঁ গম পাইছে জুনুকাৰ শব্দ ধৰক কোনোবাই ভৰিত জুনুকা পিন্ধি মানে পায়েল নহয় দেই পায়েল আৰু জুনুকা আচলতে দুটা বেলেগ বস্তু জুনুকাৰ শব্দটো অলপ গধুৰ হয় গতিকে তেওঁ স্পষ্টকৈ শুনিছে এইটো পায়েল নহয় জুনুকাৰ শব্দ ভৰিত পিন্ধি কোনোবাই যেন খোজকাঢ়ি বৃষ্টিৰ ফালে আগবাঢ়ি আহি আছে প্ৰথমে শব্দটো দূৰত আছিলে তাৰপিছত লাহে লাহে শব্দটো আগবাঢ়ি আহি আছে আৰু তেওঁ আচলতে প্ৰথমে ভয় খাইছিলে তাৰপাছত ভাবিলে যে কোন আহিছে শুনোচোন বুলি অলপ মন দি শুনিলে তেতিয়া তেওঁ সেই ভৰিৰ খোজটো আচলতে কাউণ্ট কৰিছিলে আৰু একজেক্টলি বৃষ্টিয়ে কাউণ্ট কৰিছে যে 7 বাৰ জুনুকাৰ শব্দ হৈছে 1 খোজ 2 খোজকৈ 7 খোজ আগবাঢ়ি বৃষ্টিৰ ওচৰলৈ আহিছে আৰু তাৰপাছত সেই শব্দটো নাইকিয়া হ'ল বৃষ্টিয়ে মানে ঘপককৈ চক খাই উঠিছে গাৰ নোম সিঁয়ৰি গৈছে যিহেতু ৰুমত অকলে বহি আছিলে আৰু পিছলৈ ঘূৰি চাইছে ইফালে সিফালে চাইছে তেতিয়া কিন্তু তাত কোনো নাছিলে আৰু সেই শব্দটো তাৰপিছত নাইকিয়া হ'ল সেইদিনাখন তেনেকৈয়ে গ'ল বৃষ্টিয়ে অলপ ভয় খালে তথাপিতো তেওঁ নিজৰ কাম বন কৰি পঢ়া শুনা সেইখিনিতে সামৰিলে আৰু সেইদিনাখন তেওঁ শুই থাকিলে আৰু এদিনাখনৰ কথা তেওঁৰ জুনিয়ৰ এগৰাকীয়ে তেওঁ অলপ ছিৰিয়াছ আছিলে বোলে ছোৱালীজনী আৰু মানে যদি তেওঁৰ ডিউটি নাথাকে তেতিয়াহ'লে তাই পঢ়িয়েই থাকে গতিকে এদিন তাইৰ কিবা মানে এক্সাম আছিলে নেকি ক্লাছত গতিকে সোনকালেই দুপৰীয়া সাজ খালে প্ৰায় 11:30 বজাতেই দুপৰীয়া সাজ খাই হোষ্টেলত আকৌ এটা ষ্টাডি ৰুমো আছে তেওঁলোকৰ সেই ষ্টাডি ৰুমত গৈ পঢ়িবলৈ লৈছে যিহেতু নিজৰ ৰুমত ৰুমমেটে কথা পাতি আছিলে আৰু ওচৰত অলপ ক্লোজটো লৈ আছিলে গতিকে ষ্টাডি ৰুমটো অলপ শান্ত আৰু মানুহে তাত পঢ়ি ভাল পায় গতিকে তাত গৈ তেওঁ পঢ়িবলৈ লৈছে ষ্টাডি ৰুমটো অলপ নিজৰ হোষ্টেলৰ ৰুমবোৰতকৈ ডাঙৰ তাত কিতাপ পত্ৰ ৰখা আছে আৰু এটা এটা ধুনীয়া ৰুম তাতে এখন চকী আছে এখন পাৰ্টিকুলাৰ চকী আছে যিখন এটা কৰ্ণাৰত থোৱা আছে আৰু কোনো ছোৱালী আচলতে সেই চকীখনত নবহে এইটো এটা পৰম্পৰাৰ নিচিনা সৰুখিনিয়ে ডাঙৰক দেখি হয়তো কৰিবলৈ আৰম্ভ কৰিলে গতিকে তেনেকৈয়ে চলি আহিছে সেই চকীখন সেই ঠাইতে থাকে আৰু কোনো তাত নবহে আৰু এই ছোৱালীগৰাকী মানে বৃষ্টিৰ যিগৰাকী জুনিয়ৰ আছিলে তেওঁ বেলেগ এখন চকীত বহি পেলাই পঢ়ি আছে তেতিয়া তেওঁ অনুভৱ কৰিছে ৰুমটোত কিবা এটা মানে লৰি আছে এটা এটা সমান অন্তৰালত
কিবা এটা বস্তু লৰি আছে। তাই প্ৰথমে কিতাপখনলৈ মন দি আছিলে, গতিকে কি লৰিছে তাই ধৰিব পাৰে। যেতিয়া শব্দটো অলপ মানে স্পষ্ট হ'ল, তেতিয়া তাই চকুটো লিচালে ৰুমটোৰ ইফালে সিফালে, দেখিছে যে ৰুমত সেই কৰ্ণাৰত থকা চকীখন এটা সমান অন্তৰালত লৰি আছে। সেইখন অকণ আৰামী চকীৰ নিচিনা চকী আছিলে, অলপ পুৰণা চকী আছিলে। প্ৰথমে তাই ভাবিলে যে বতাহত লৰিব পাৰে, কিন্তু তাৰপিছত তাই মন কৰিলে যে ৰুমটোত কোনো ধৰণৰ বতাহ নাই বা বাহিৰতো কোনো বতাহ বলি থকা নাই, গতিকে চকীখন এটা সমান অন্তৰালত যেন কোনোবা বহি ধুনীয়াকৈ আৰামত চকীখন লৰাই আছে, তেনেকৈ লৰি আছে। তাইৰতো অলপ ভয় লাগিলে, প্ৰথমতে ইগনৰ কৰিবলৈ চেষ্টা কৰিলে, আকৌ পঢ়িবলৈ লৈছে। যেতিয়া তাই গুৰুত্ব দিয়া নাই, তেতিয়া চকীখন অলপ খৰকৈ লৰিবলৈ ধৰিলে। কোনোবাই যেন তেওঁক জনাব বিচাৰিছে যে মই আছোঁ, এনেকৈ লৰি আছে। তাৰপিছতো তাই যেতিয়া আকৌ কিতাপলৈ চকু দিলে, তেতিয়া চকীখন ঘটঘটাই লৰিবলৈ ধৰিলে। ইমানেই বেছি লৰিছে চকীখন যেন কোনোবাই ধৰি জোকাৰি দিছে চকীখন। তেতিয়া আৰু তাই তাত থাকিব নোৱাৰিলে, মানে একদম দৌৰি ৰুমটোৰ পৰা ওলাই গুচি গ'ল আৰু চিঞৰ এটা মাৰি ওলাই গৈছে। তেতিয়া হোষ্টেলৰ বাকী ছোৱালীবোৰ গোট খাই গ'ল আৰু সকলোকে তাইক ঘটনাটো ক'লে। বৃষ্টিও আছিলে তেতিয়া। তেতিয়া এগৰাকী ছিনিয়ৰ মোষ্ট মানে বা এজনীয়ে তেওঁলোকক ক'লে যে এইটো তহঁতে আজি হয়তো প্ৰথম এক্সপিৰিয়েঞ্চ কৰিছ, কিন্তু ময়ো আগৰ বাবোৰৰ পৰা শুনিছোঁ বা মই নিজেও এক্সপিৰিয়েঞ্চ কৰিছোঁ যে এই চকীখন প্ৰায়ে এনেদৰে লৰি থাকে আৰু আমাৰ হোষ্টেলটোত বহুত ধৰণৰ এনেকুৱা শব্দ প্ৰায়ে শুনে।